ছাত্ৰীসকল আজি আমি আৰম্ভ কৰিবলৈ ওলাইছোঁ গ্ৰামাৰৰ এটি চেপ্টাৰ আৰু সেইটো হ'ল ভাৰ্ব ভাৰ্ব মানে তোমালোকে জানা ভাৰ্ব মানে অসমীয়াত কি বুলি কোৱা হয় ক্ৰিয়া নহয় জানো এতিয়া ক্ৰিয়া মানে কোনবোৰ ক্ৰিয়াটা পদ নহয় জানো পাৰ্টছ অফ স্পীচ এতিয়া কোনবোৰ পাৰ্টছ অফ স্পীচ ভাৰ্ব হয় একচন ৱৰ্ড বা অসমীয়াত যদি আমি সূত্ৰ হিচাপে কওঁ যি পদে কোনো কাম কৰা বা হোৱা বুজায় তাকে ক্ৰিয়া বা ভাৰ্ব বোলে নহয় জানো তোমালোকে এইবোৰ পাই আহিছা মই তোমালোকক মনত কৰি দিয়াৰ কাৰণে ক'লোঁ গতিকে আমি আজি ভাৰ্ব ভাৰ্বৰ বিষয়ে কিছু কথা আমি এই প্ৰেজেণ্টেশ্যনটোৰ জৰিয়তে জানিবলৈ চেষ্টা কৰিম এতিয়া আহাচোন ডিভিজন অফ ভাৰ্ব ভাৰ্বৰ প্ৰকাৰ ভাৰ্বক মূলতঃ দুই প্ৰকাৰ ভাগ কৰা হয় আৰু সেই প্ৰকাৰ দুটা হৈছে প্ৰিন্সিপাল ভাৰ্ব অৰ মেইন ভাৰ্ব এতিয়া প্ৰথমটো কি বুলি কোৱা হয় প্ৰিন্সিপাল ভাৰ্ব অৰ মেইন ভাৰ্ব আৰু দ্বিতীয়টো হ'ল অক্সিলিয়াৰী ভাৰ্ব অৰ এনোমেলাছ ফিনিক্স নতুবা হেল্পিং ভাৰ্ব বুলিও কোৱা হয় মানে তিনিটা নাম আমি ক'ব পাৰোঁ অক্সিলিয়াৰী ভাৰ্ব অৰ এনোমেলাছ ফিনিক্স নতুবা হেল্পিং ভাৰ্ব চ' এতিয়া প্ৰিন্সিপাল ভাৰ্বনো কি অক্সিলিয়াৰী ভাৰ্বনো কি তোমালোকে এই প্ৰেজেণ্টেশ্যনটোৰ জৰিয়তে বুজিবলৈ চেষ্টা কৰিবা চোৱা মই প্ৰথমতে অক্সিলিয়াৰী ভাৰ্বটো ইয়াত দেখুৱাইছোঁ দেয়াৰ আৰ 24 অক্সিলিয়াৰী ভাৰ্বছ অৰ এনোমেলাছ ফিনিচ অৰ হেল্পিং ভাৰ্বছ 24টা কি থাকে অক্সিলিয়াৰী ভাৰ্বছ থাকে গতিকে এইকেইটা তোমালোকৰ সদায়ৰ কাৰণে মনত থাকিব লাগিব চোৱাচোন এই ভাৰ্বকেইটানো কি এম ইজ আৰ ৱাজ ৱে ডু ডাজ ডিড হেভ হেজ হেড উইল উড চেল শ্বুড কেন কুড মে মাইট মাষ্ট নিড অট ডেয়াৰ আৰু ইউজ টু ইয়াত 24টা আছে তোমালোকে কাউণ্ট কৰি চাবা গতিকে এই 24টা ভাৰ্বছক কি বুলি কোৱা হয় অক্সিলিয়াৰী ভাৰ্বছ বুলি কোৱা হয় নতুবা এনোমেলাছ ফিনিচ বা হেল্পিং ভাৰ্বছ বুলি কোৱা হয় এতিয়া আহাচোন চোৱা অক্সিলিয়াৰী ভাৰ্ববিলাকক আকৌ দুই প্ৰকাৰত ভাগ কৰা হৈছে প্ৰথমটো হৈছে প্ৰাইমাৰী অক্সিলিয়াৰিজ এতিয়া আমি যে 24টা অক্সিলিয়াৰিজ পাই আহিলোঁ তাৰ ভিতৰত এম ইজ আৰ এইকেইটা কি বুলি কোৱা হয় বি ভাৰ্ব ইয়াত আৰু দুটা সংযোজন কৰিব লাগিব এম ইজ আৰ আৰু ৱাজ ৱে এই পাঁচটাক বি ভাৰ্ব বুলি কোৱা হয় আৰু ডু ভাৰ্ব ডু ডাজ ডিড এই তিনিটা কি বুলি কোৱা হয় ডু ভাৰ্ব বুলি কোৱা হয় আৰু হেভ হেজ হেড এই তিনিটাক হেভ ভাৰ্ব বুলি কোৱা হয় ইয়াত বি ভাৰ্বৰ সেইটো মনত ৰখা ৱাজ আৰু ৱেটো সংযোজন কৰিব লাগিব গতিকে এইকেইটা পাঁচটা ছটা সাতটা আঠটা ন দহ এঘাৰ এই এঘাৰটা ভাৰ্বক কি বুলি কোৱা হয় প্ৰাইমাৰী অক্সিলিয়াৰিজ নেক্সট চোৱা মডেল অক্সিলিয়াৰী ভাৰ্বচ বাকী যিকেইটা থাকিল সেইকেইটা অক্সিলিয়াৰী ভাৰ্বৰ বাকী যিকেইটা ৰৈ গ'ল সেই এঘাৰটাৰ বাহিৰে সেইকেইটা কি বুলি কোৱা হয় মডেল অক্সিলিয়াৰী ভাৰ্বচ চোৱাচোন সেইকেইটা কি উইল উড কেন কুড চেল শ্বুড মে মাইট মাষ্ট ডেয়াৰ নিড অট আৰু ইউজ টু ঠিক আছে গতিকে তোমালোকে 24টা অক্সিলিয়াৰী ভাৰ্বছ তাৰপাছতে প্ৰাইমাৰী অক্সিলিয়াৰিজ আৰু মডেল অক্সিলিয়াৰিজ এইকেইটা মনত ৰাখিবলৈ যত্ন কৰিবা এতিয়া চোৱা মই প্ৰথমতে যিটো লিখিছিলোঁ ডিভিজন অফ ভাৰ্বচ বুলি দি পেলাই প্ৰথম নাম্বাৰ ওৱান যে প্ৰিন্সিপাল অৰ মেইন ভাৰ্ব এতিয়া মই ইয়াতে কিছুমান এক্সাম্পল দিছোঁ এক্সাম্পলছ অৰ মেইন ভাৰ্ব অৰ প্ৰিন্সিপাল ভাৰ্ব এক্সাম্পলছ এইকাৰণে দিছোঁ যে আমি যেনেকৈ অক্সিলিয়াৰী ভাৰ্বৰ ক্ষেত্ৰত ক'লোঁ যে 24টা আছে এতিয়া মেইন ভাৰ্ব বা প্ৰিন্সিপাল ভাৰ্ব কিমানটা আছে আমি ক'ব নোৱাৰোঁ অসংখ্য আছে অগণন আছে সেয়ে মই ইয়াতে কেইটামান উদাহৰণহে দিছোঁ চোৱা ৰিড প্লে ফাইট ডান্স কুক ব্ৰিং
বাই ৰাইট এটচেট্ৰা ইত্যাদি। দেই এইকেইটা মাত্ৰ উদাহৰণহে, এইকেইটাৰ অৰ্থ তোমালোকে নিশ্চয় জানা। গতিকে এইবোৰ ভাৰ্বক কি বুলি কোৱা হয়, মেইন ভাৰ্ব নতুবা প্ৰিন্সিপাল ভাৰ্ব, মনত ৰাখিবা। এতিয়া চোৱাচোন, সেই যে আমি ভাগ কৰিলোঁ, এতিয়া অক্সিলিয়াৰী ভাৰ্বৰ ইউজ কেনেকুৱা। একচুৱেলি অক্সিলিয়াৰী ভাৰ্ব বা হেল্পিং ভাৰ্ব, সেই ভাৰ্ববোৰ আচলতে নিজৰ অৰ্থ বুজাবলৈ নহয়, আন ভাৰ্বক সহায় কৰিবলৈহে সেই ভাৰ্ববোৰ ব্যৱহাৰ কৰা হয়। চোৱাচোন, উই আৰ লাৰ্ণিং ইংলিছ গ্ৰামাৰ, এই চেণ্টেন্সটোত অক্সিলিয়াৰী ভাৰ্ব কোনটো, আৰ টু, নহয় জানো? ইয়াত লিখিছোঁ, ইয়াত গোটেই ভাৰ্বটো কোনটো, আৰ লাৰ্ণিং, উই আৰ লাৰ্ণিং ইংলিছ গ্ৰামাৰ, আমি ইংৰাজী গ্ৰামাৰ শিকি আছোঁ। এইটো এটা প্ৰেজেণ্ট কণ্টিনিউৱাছ টেন্সৰ চেণ্টেন্স, গতিকে প্ৰেজেণ্ট কণ্টিনিউৱাছ টেন্সৰ চেণ্টেন্স লিখিবলগীয়া হোৱাৰ কাৰণে আমি আৰ ব্যৱহাৰ কৰিছোঁ। নেক্সটটো, হি হেজ কাম জাষ্ট নাও, ইয়াতে হেজ টু অক্সিলিয়াৰী ভাৰ্ব, নহয় জানো? এইটো এটা প্ৰেজেণ্ট পাৰ্ফেক্ট টেন্সৰ চেণ্টেন্স, যে প্ৰেজেণ্ট পাৰ্ফেক্ট টেন্সৰ চেণ্টেন্স লিখিবলগীয়া হ'লে আমি হেভ ভাৰ্ব লিখিব লাগিব। চ' আমি ইয়াত হেজ লিখিছোঁ, গতিকে সহায় কৰিছে চেণ্টেন্সটোত, আন ভাৰ্ব চেণ্টেন্সটোত আন ভাৰ্বক সহায় কৰিছে। ডু ইউ প্লে ক্ৰিকেট, তুমি ক্ৰিকেট খেলানে, এইটো এটা ইণ্টাৰগেটিভ চেণ্টেন্স। চ' ইণ্টাৰগেটিভ চেণ্টেন্স লিখিবলগীয়া হোৱাৰ কাৰণে আমি ডুটো ব্যৱহাৰ কৰিছোঁ, ডুটো অক্সিলিয়াৰী ভাৰ্ব। চি উইল গ' টু দেলহি নেক্সট মান্থ, তাই অহা মাহত দেলহিলৈ যাব। চ' ইয়াত যা হওক, ইয়াতে উইলটো অক্সিলিয়াৰী ভাৰ্ব, নহয় জানো? গতিকে এইটো এটা ফিউচাৰ টেন্সৰ চেণ্টেন্স, আৰু ফিউচাৰ টেন্সৰ চেণ্টেন্সটো লিখিবলগীয়া হোৱাৰ কাৰণে আমি ইয়াতে উইল ব্যৱহাৰ কৰিছোঁ। গতিকে এই যে মই ইয়াত কেইটামান এক্সাম্পলহে দিছোঁ মাত্ৰ, গতিকে এই অক্সিলিয়াৰী ভাৰ্ববোৰ কি হয়, সহায়কাৰী ভাৰ্ব হিচাপেহে ব্যৱহাৰ হয়। এতিয়া চোৱা, ইউজেছ অফ মেইন ভাৰ্ব অৰ প্ৰিন্সিপাল ভাৰ্ব, মেইন ভাৰ্ব বা প্ৰিন্সিপাল ভাৰ্বৰ ব্যৱহাৰ কেনেকুৱা। আই গ' টু স্কুল, মই স্কুললৈ যাওঁ। চ' ইয়াত গ' টু মেইন ভাৰ্ব, নহয় জানো? মেইন ভাৰ্ব বা প্ৰিন্সিপাল ভাৰ্ব। চ' ইয়াত আমি তেনেকৈ এইবোৰ ভাৰ্ব তেনেকৈ লিখোঁ, হি প্লেজ বেডমিণ্টন, তেওঁ বেডমিণ্টন খেলে। মাই মাদাৰ কুকছ ফুড, মোৰ মায়ে আহাৰ ৰান্ধে, কুকছটো ইয়াত প্ৰিন্সিপাল ভাৰ্ব। ইউ ৰাইট ষ্টৰিজ, তুমি গল্প লিখা, ৰাইটটো ইয়াতে প্ৰিন্সিপাল ভাৰ্ব, নহয় জানো? চ' এইবোৰ হৈছে প্ৰিন্সিপাল ভাৰ্বৰ ইউজেছ। চ' ডিয়াৰ ষ্টুডেণ্টছ, এই প্ৰেজেণ্টেশ্যনটো আগবঢ়ালোঁ মই নিবৰাণী চৌধুৰী, এছিষ্টেণ্ট টিচাৰ, পাণ্ডু আদৰ্শ হাইস্কুল। চ' আই হোপ কি তোমালোকে বুজি পালা। এই প্ৰেজেণ্টেশ্যনটোৰ জৰিয়তে মোৰ মূল উদ্দেশ্যটো হ'ল তোমালোকে ডিভিজন অফ ভাৰ্ব, যে প্ৰিন্সিপাল ভাৰ্ব আৰু অক্সিলিয়াৰী ভাৰ্ব, সেইটো বুজোৱাটো তোমালোকক, আৰু সেই অক্সিলিয়াৰী ভাৰ্ব 24টা অক্সিলিয়াৰী ভাৰ্বছ তোমালোকে মনত ৰখাটো, সেই গোটেই জীৱনৰ কাৰণে তোমালোকে সেই অক্সিলিয়াৰী ভাৰ্বছকেইটা অনবৰত তোমালোকৰ জিভাৰ আগত থাকিব লাগিব। চ' তোমালোকে এইকেইটা মনত ৰাখিবা। চ' Thank you, dear students.